63 নম্বৰ কালাৰছৰ আঞ্চলিক পঞ্চায়তৰ অন্তৰ্গত 3 নম্বৰ এন চি পূব কাজিয়া কলনী চুপাত এম জি এন আৰ ই জি এ আঁচনিৰ অধীনত 2020-21 বৰ্ষত ৰেইজ প্লেটফৰ্মৰ নামত মুঠ 9,96,000 টকা আবণ্টন দিয়া হৈছে। এই কামৰ সমূলি দায়িত্ব আঞ্চলিক পঞ্চায়তৰ সদস্য হৰমুজ আলীয়ে নিজে লৈছিল বুলি স্থানীয় ৰাইজে সদৰি কৰে, কিন্তু কামৰ নামত ৰাইজে একো উন্নয়ন দেখা নাপালে। একেখিনি ঠাইত মাত্ৰ কেইমিটাৰমানৰ ব্যৱধানত ৰেইজ প্লেটফৰ্মৰ নামত আন এটি কামৰ নামত পুনৰ 48,00,000 টকাৰ আবণ্টন দিয়া হয়। এই কামৰ দায়িত্বত আঞ্চলিক পঞ্চায়ত সদস্য হৰমুজ আলীয়ে লয় বুলি ৰাইজে উল্লেখ কৰে। একেখিনি ঠাইত 3 বাৰকৈ কামৰ নামত এনেদৰে টকা আবণ্টন দিয়াৰ বাবে ৰাইজৰ মাজত প্ৰতিক্ৰিয়াৰ সৃষ্টি হয়। ৰাইজে পঞ্চায়ত সদস্যগৰাকীৰ প্ৰতি তীব্ৰ ক্ষোভ ব্যক্ত কৰি দুৰ্নীতি বন্ধ কৰক, দুৰ্নীতিৰ উচিত তদন্ত কৰক, হৰমুজ আলী মুৰ্দাবাদ আদি শ্লোগানেৰে প্ৰতিবাদ সাব্যস্ত কৰি এই কামৰ নামত হোৱা অবাধ কেলেংকাৰীৰ উচিত তদন্ত কৰাৰ বাবে স্থানীয় বিধায়ক তথা জিলা উপায়ুক্তলৈ অনুৰোধ জনায়। তেষট্টি নম্বৰ কালাৰছৰ গাঁও পঞ্চায়তৰ আঞ্চলিক সদস্য হৰমুজ আলী আহমেদ তেখেতৰ ফাণ্ডত এম জি এন ডাগাৰ যিবিলাক কাম আহে এইবিলাক সব দুৰ্নীতিত কৰি আছে। ৰেষ্ট প্লেটফৰ্ম এট 3 নম্বৰ এন চি পূব কাজিয়া টুৱেজডে মাৰ্কেট, এইটো হ'ল এটা শিবিৰ। আৰু এন চি ৰেষ্ট প্লেটফৰ্ম এট 3 নম্বৰ এন চি পূব কাজিয়া নিউজৰ সেই এটা শিবিৰতে সেইটো কৰি আছে। আকৌ এটা শিবিৰ আহিছে আইডল ৰেষ্ট প্লেটফৰ্ম এট এন চি পূব কাজিয়া, সেইটো হ'ল সেইটোৱে এইটো এইটোৰ মাজতে দেখাই দিছে। এইটো হ'ল 48,00,000। আৰু ৰেষ্ট প্লেটফৰ্ম এট 3 নম্বৰ এন চি পূব কাজিয়া টুৱেজডে মাৰ্কেট, এইটো হ'ল 10,00,000। আৰু নিউজৰ এন চি পূব কাজিয়া, এইটো হ'ল 10,00,000। এই 3টা শিবিৰ একেলগে কৰি আছে। এতিয়া ৰাইজে মানে কৈ আছে যে সেই শিবিৰখন তেখেতে নিলাখত কৰক, এটা শিবিৰত আপুনি 3টা শিবিৰ কেনেকৈ কৰি আছে, এইটো ক'লে ৰাইজে তেখেতে মানি নলয়, তেখেতে মাৰামাৰি কৰিব, কিবা কিবি কৰিব, কৰি পেলাই ইয়াতে কৰিব কামটো বৰ্তমান কৰি আছে। মিচিং 4টা লগাইছে ইয়াতে। আপোনালোকে বাধা দিয়া নাই? আমি বাধা দিছোঁ, বাধা দিলে কিন্তু নামনে, তেখেতে মাৰামাৰি কৰাৰ জন্য প্ৰস্তুত। 63 নং কালাৰছৰ গাঁও পঞ্চায়তৰ অন্তৰ্গত এন চি পূব কাজিয়া গাঁৱত এণ্ডাকাৰ কাম চলি আছে। আগত পুৰণা কাম এটা টুইজডে মাৰ্কেট ৰেষ্ট প্লেটফৰ্ম নাম্বাৰ 3 নম্বৰ এন চি পূব কাজিয়াৰ আগত টুইজডে মাৰ্কেট এটা ৰেষ্ট প্লেটফৰ্ম কৰিলে। কৰাৰ পিছত সেইটো কাম 2020-ত কৰিলে। 2020-ত কৰাৰ পিছত আৰু এটা নতুনকৈ স্কিম আহিল ৰেষ্ট প্লেটফৰ্ম 3 নম্বৰ এন চি পূব কাজিয়া নিউজৰ, এইটো পুৰণা কামৰ ওপৰত এই আকৌ কামটো দেখাই দিলে। 10,00,000 টকাৰ এণ্ডাকাৰ কামটো আকৌ দেখাই দিলে। তাৰপিছত আকৌ এটা আহিল আইডিয়েল ৰেষ্ট প্লেটফৰ্ম এন চি পূব কাজিয়া, এই 48,00,000 টকাৰ এই পুৰণা কামটোৰ ওপৰত এই 48,00,000 টকাৰ কামটোও দেখাই আছে। পইচাটো গোটেই উদ্ৰল কৰিছে। এতিয়া আমি স্থানীয় ৰাইজে কামটোত বাধা ব্যাপক কৰিছোঁ, কামটো বন্ধ কৰি দিছোঁ। আৰু মেচিনেৰে কাম খনন কাম কৰি আছে, মেচিনেৰে কাম কৰি আছে, গতিকে এতিয়া তদন্ত হ'ব লাগে। ৰাইজে আমি বন্ধ কৰি দিছোঁ, ইয়াৰ উচিত তদন্ত হ'ব লাগে। আমি স্থানীয় ৰাইজে বন্ধ কৰিছোঁ, কামটো হৰমুজ আলীয়ে কৰি আছে, এ পি মেম্বাৰ হৰমুজ আলীয়ে কৰি আছে। সাংবাদিক বন্ধুসকলক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। আপোনালোকে আমাৰ এই ৰিমোট এৰিয়াত আহি পেলাই জনসাধাৰণৰ সুখ দুখ দুৰ্দশা মিডিয়াত যে দেখাবলৈ ইচ্ছা কৰিছে তাৰ কাৰণে আপোনালোকক ধন্যবাদ জনাইছোঁ। আমাৰ ইয়াতে কথাটো হ'ল, ইয়াতে এটা স্কিমে একবাৰ মানে ৰেষ্ট প্লেটফৰ্মৰ টিউজডে মাৰ্কেট টিউজডে মাৰ্কেট তাতে 8-10,00,000 টকাৰ কাম হৈ গৈছে। তাতে আকৌ আগ্ৰহ কৰিছে কি ৰেষ্ট প্লেটফৰ্ম এট 3 এন চি পূব কাজিয়া নিউজৰ, এইখিনি এইখিনি তেহেঁতে কৰি আছে। কিন্তু চাওক ডিফাৰেঞ্চটো কিখিনিখিনি মাত্ৰ মানে 1 মিনিটমান 2 মিটাৰমান হ'ব। গতিকে ইমানখিনি এটা ডাঙৰ স্কিমৰ মাজত ইমান ঘোটালা হৈ আছে, গতিকে সেইখিনি কথা আপোনালোকক জনাইছোঁ। তাৰ উপৰিও এই দুটা স্কিম হোৱাৰ পাছতো আৰু এটা মানে কি গভৰ্ণমেণ্টৰ ফলাফৰা আমাৰ ইয়াতে আইডল ৰেষ্ট প্লেটফৰ্ম গভৰ্ণমেণ্টৰ পৰা 48,00,000 টকাৰ চেঞ্চন কৰিছে। কোনে কৰিছে? এ বি ফাণ্ডৰ পৰা 48,00,000 টকা কোনে কৰিছে? কামটো কোনে কৰিছে? এতিয়া হেৰি এ বি ফাণ্ড এ বি মেম্বাৰ হৰমুজ আলী কৰি আছে।
আমি বিভাগীয় কর্তৃপক্ষক মাননীয় বরখে বিডিও মহোদয়ক সিও মহোদয়ক জেলা অভিযুক্ত মহোদয়ক কাতর অনুরোধ করছো এই কামর উচিত তদন্ত হব লাগে আর কামটো যাতে নিয়ারিক হয় আমার এই আমার দুখিয়া রাইজর যাতে কোনো উপকারত আহে সেইখিনি মই অনুরোধ রাখি মই আপনার জড়িয়তে জেলা অভিযুক্ত মহোদয়লৈ অনুরোধ জানাইছো।